বিসম্বাদে বৰবি হ'ব নেকি বিজেপিৰ? আশীটা সমষ্টিত বিজেপিৰ বিৰুদ্ধে বিজেপি, কি হ'বগৈ মহাৰাষ্ট্ৰত? দলীয় বিসম্বাদে বৃহৎ প্ৰত্যাহ্বানৰ সৃষ্টি কৰিব নেকি মহাৰাষ্ট্ৰত? মহাৰাষ্ট্ৰত ইতিমধ্যে মনোনয়ন দাখিলৰ অন্তিম দিন আছিল মঙলবাৰে। ইতিমধ্যে ইণ্ডিয়া মিত্ৰজোঁট আৰু এন ডি এ মিত্ৰজোঁটৰ তৰফৰ পৰা প্ৰাৰ্থী ঘোষণা সম্পূৰ্ণ হ'ল, কিন্তু প্ৰাৰ্থিত্ব লাভ নকৰা প্ৰত্যাশীসকলে দুয়োটা মিত্ৰজোঁটৰ প্ৰাৰ্থীকেই যে বিপদত পেলাব সেইটো নিশ্চিত। মহাৰাষ্ট্ৰত মুঠ 288খন আসনৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন। অহা 20 নৱেম্বৰত ৰাজ্যখনৰ আটাইকেইটা সমষ্টিৰ বাবেই নিৰ্বাচন অনুষ্ঠিত হ'ব। ইতিমধ্যে ইণ্ডিয়া মিত্ৰজোঁট আৰু এন ডি এ মিত্ৰজোঁটে মুঠ 288খন আসনৰ বাবেই প্ৰাৰ্থিত্ব প্ৰদান কৰা বুলি উল্লেখ কৰিছে, যদিও মঙলবাৰৰ মনোনয়ন পত্ৰ দাখিলৰ পিছতেই স্পষ্ট হ'ল যে ইণ্ডিয়া মিত্ৰজোঁটে 286খন আৰু এন ডি এ মিত্ৰজোঁটে 284খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। এন ডি এ মিত্ৰজোঁটত ঘাইকৈ বিজেপিৰ প্ৰাৰ্থীৰ বিসম্বাদহে অধিক দেখা গৈছে। বৰিভলি সমষ্টিত বিজেপিৰ প্ৰাৰ্থী সঞ্জয় উপাধ্যায়ৰ বিৰুদ্ধে প্ৰাৰ্থিত্ব আগবঢ়াইছে বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা গোপাল ছেট্টীয়ে। ঠিক সেইদৰে সুগন ভোজবলীৰ ভতিজা সমীৰে অজিতপন্থী শিৱসেনাৰ সুহাস কান্দেৰ বিৰুদ্ধে প্ৰাৰ্থিত্ব আগবঢ়াইছে। এন ডি এ নেতৃত্বৰ মতে মুঠ 80টা সমষ্টিত তেওঁলোকৰ প্ৰাৰ্থীৰ বিপৰীতে অসন্তুষ্ট প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব আগবঢ়াইছে। অৱশ্যে এন ডি এ নেতৃত্ব আশাবাদী যে এই বিক্ষুব্ধ প্ৰাৰ্থীসকলে প্ৰাৰ্থিত্ব উঠাই ল'ব অহা 4 নৱেম্বৰত। 4 নৱেম্বৰ মনোনয়ন পত্ৰ উঠাই লোৱাৰ অন্তিম দিন, গতিকে এইকেইদিনত আলোচনাৰ জৰিয়তে এই অসন্তুষ্টি আঁতৰ কৰিব পাৰিব বুলি আশা কৰিছে বিজেপি নেতৃত্বই। তাৰ বিপৰীতে ইণ্ডিয়া মিত্ৰজোঁটে প্ৰাৰ্থিত্ব দিছে মুঠ 286গৰাকীক। ইয়াৰে কংগ্ৰেছৰ প্ৰাৰ্থী 103জন। 96খন আসনত শিৱসেনা আৰু শাৰদ পাৱাৰ নেতৃত্বাধীন এন চি পিয়ে প্ৰাৰ্থিত্ব দিছে 87খনত। অৱশ্যে ইণ্ডিয়া মিত্ৰজোঁটৰ তুলনাত এন ডি এ মিত্ৰজোঁটত অসন্তুষ্ট প্ৰাৰ্থীৰ সংখ্যা বেছি। হাতত থকা এই 5টা দিনৰ সঠিক প্ৰয়োগে যদি ক্ষুব্ধ প্ৰাৰ্থীৰ খং কমাব পাৰে, তেনেহ'লে হয়তো এন ডি এ প্ৰাৰ্থী লাভান্বিত হ'ব। অন্যথা বিজেপি প্ৰাৰ্থীৰ বিসম্বাদৰ জুয়ে নিৰ্বাচনত জয়ৰ সোৱাদ দিব বিৰোধীক। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।